এয়া আকাশবাণী গুৱাহাটী সমূহ শ্ৰোতালৈ ইংৰাজী নৱবৰ্ষৰ শুভকামনা জনাই সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে ডলি দাস। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ অধীনৰ বিত্তীয় সাহায্যৰ দশমটো কিস্তি মুকলি চলিত বৰ্ষত ৰাজ্যত বুজন পৰিমাণৰ বিনিয়োগ হ'ব বুলি ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিনটোত মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ আশা প্ৰকাশ ৰাজ্যিক কেবিনেটে চলিত কাৰ্যকালত আঠশটা নতুন সিদ্ধান্ত গ্ৰহণ কৰা বুলি মুখ্যমন্ত্ৰীৰ প্ৰকাশ অসমত দুয়োপালি কোভিড প্ৰতিষেধক প্ৰদান কাৰ্যসূচী 100% সম্পূৰ্ণ হোৱাৰ দিশত অগ্ৰসৰ আৰু ৰাজ্যৰ বিভিন্ন ক্ষেত্ৰত মহাকাশ প্ৰযুক্তিৰ প্ৰয়োগৰ বাবে ৰাজ্য চৰকাৰৰ বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন বিভাগ আৰু উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ মাজত এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰ। ভাৰত কোভিড 19 প্ৰতিষেধকৰ 150 কোটি পালি প্ৰদানৰ দিশে অগ্ৰসৰ হোৱাৰ সময়তে কৰোণা ভাইৰাছৰ নতুন প্ৰকাৰ সম্পৰ্কীয় বাতৰিয়ে উদ্বিগ্নতাৰ সৃষ্টি কৰিছে। এনে পৰিস্থিতিত সমূহ শ্ৰোতাকে আমি দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহান জনাইছো। তিনিটা সহজ কোভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি সকলোকে আহান জনাইছো। মাস্ক পৰিধান কৰক, দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-78046 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ অধীনৰ বিত্তীয় সাহায্যৰ দশমটো কিস্তি মোকলাই দিয়ে। ইয়াৰ জৰিয়তে দেশৰ 10 কোটিৰো অধিক হিতাধিকাৰীলৈ 20,000 কোটি টকাতকৈ অধিক ধন হস্তান্তৰ কৰা হৈছে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ অধীনত যোগ্য কৃষক পৰিয়ালক বছৰি 6,000 টকাৰ বিত্তীয় সাহায্য প্ৰদান কৰা হয়। এই ধনৰাশি 2,000 টকাৰ 3টা কিস্তিত হিতাধিকাৰীসকলৰ বেংক একাউণ্টলৈ পোনপটীয়াকৈ হস্তান্তৰ কৰা হয়। বৰ্তমানলৈ কৃষক পৰিয়ালসমূহলৈ 1,60,000 কোটি টকাৰো অধিক ধন হস্তান্তৰ কৰা হৈছে। আজিৰ অনুষ্ঠানতে প্ৰধানমন্ত্ৰীয়ে প্ৰায় 351টা কৃষক উৎপাদক সংস্থালৈ 14 কোটি টকাৰো অধিক অংশীদাৰিত্বমূলক অনুদান মোকলাই দিয়ে। ইয়াৰ জৰিয়তে 1,24,000ৰো অধিক কৃষক উপকৃত হ'ব। শ্ৰীমোদীয়ে এই অনুষ্ঠানত কৃষক উৎপাদক সংস্থাসমূহৰ প্ৰতিনিধিৰ সৈতে মত বিনিময় কৰাৰ লগতে ৰাষ্ট্ৰক উদ্দেশ্যি ভাষণ দিয়ে। তেওঁ নিজৰ ভাষণত কয় যে দেশৰ অন্নদাতাসকলৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি ইংৰাজী নতুন বছৰটো আৰম্ভ কৰিবলৈ বিচৰা হৈছে। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি দেশৰ কৃষকসকলৰ বাবে ডাঙৰ সকাহ বুলি তেওঁ মত প্ৰকাশ কৰে। সম্প্ৰতি প্ৰতিজন ভাৰতীয়ৰ মূল চালিকা শক্তি হৈছে দেশৰ ৰূপান্তৰ সাধন কৰি নতুন শক্তিৰে উন্নয়নৰ দিশত আগুৱাই লৈ যোৱা বুলিও তেওঁ কয়। কৃষকসকলৰ সৈতে মত বিনিময় কৰি তেওঁ কয় যে কৃষক উৎপাদক সংস্থাৰ দ্বাৰা কৃষকসকলে সমন্বিত প্ৰচেষ্টাৰ অভিজ্ঞতা অৰ্জন কৰিব পাৰিছে। ইয়াৰ দ্বাৰা কৃষকসকলৰ ক্ষমতা, স্থিতি, উদ্ভাৱনী শক্তি, প্ৰত্যাহ্বানৰ ব্যৱস্থাপনা আৰু সমাযোজন প্ৰক্ৰিয়া বৃদ্ধি হৈ বজাৰৰ শেহতীয়া পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাৰ ক্ষেত্ৰতো সুবিধা হৈছে বুলি তেওঁ মত প্ৰকাশ কৰে। অনুষ্ঠানত কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰো উপস্থিত থাকে। ইংৰাজী 2022 চনৰ বছৰটোৱে ৰাজ্যবাসীলৈ নতুন আশা কঢ়িয়াই আনিব বুলি মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে আজি গুৱাহাটীত এখন সংবাদমেল সম্বোধন কৰি এইদৰে প্ৰকাশ কৰে। তেওঁ কয় যে চলিত বছৰৰ 31 মাৰ্চৰ ভিতৰত পৰিবহণ বিভাগক সম্পূৰ্ণ স্বয়ংক্ৰিয় কৰি তোলা হ'ব। ৰাজ্যৰ পৰিবহণ বিভাগে চলিত মাহত 7টা নতুন সেৱা আৰম্ভ কৰিব বুলিও তেওঁ কয়। আনহাতে অহা 7 জানুৱাৰীত ৰাজ্যখনত প্ৰতিদিনে 10 লাখ লিটাৰ দুগ্ধ উৎপাদনৰ বাবে আত্মসমৰ্পণকাৰী NDFB গোটৰ সৈতে এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰা হ'ব বুলিও ড০ শৰ্মাই জানিবলৈ দিয়ে। তদুপৰি মাজুলী সংযোগী দলংখনৰ নিৰ্মাণ কাৰ্য 2025 চনৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব বুলিও তেওঁ প্ৰকাশ কৰে। চলিত বৰ্ষটোত ৰাজ্যত বুজন পৰিমাণৰ বিনিয়োগ হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰিছে। তেওঁ কৈছে যে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা কঠোৰ পদক্ষেপৰ ফলত কালি পৰ্যন্ত ৰাজ্যত পথ দুৰ্ঘটনাৰ কোনো তথ্য লাভ কৰা হোৱা নাই। ড০ শৰ্মাই কয় যে বিগত বৰ্ষত ৰাজ্যত মুঠ ঘৰুৱা উৎপাদন সন্তোষজনক আছিল। ৰাজ্যিক কেবিনেটে এতিয়ালৈকে 800টা সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্য চৰকাৰে মিছন বসুন্ধৰাৰ অধীনত 1,24,000 আবেদন নিষ্পত্তি কৰিছে। বৰ্তমানৰ ৰাজ্য চৰকাৰে সকলো মহাবিদ্যালয়ৰ নামভৰ্তি প্ৰক্ৰিয়া, চালকৰ অনুজ্ঞাপত্ৰ আদিক ডিজিটেল ব্যৱস্থাৰে সামৰি লৈছে বুলিও তেওঁ কয়। ইয়াৰ ফলত কাৰ্যালয়লৈ নহাকৈয়ে সকলো অনলাইন সুবিধা লাভ কৰিব পাৰিব। ৰাজ্যৰ গ্ৰামাঞ্চলৰ আন্তঃগাঁথনি বিকাশৰ বাবে ভালেমান পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলিও মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিয়ে। ইয়াৰ ভিতৰত গ্ৰামাঞ্চলত 10 লাখ বাসগৃহ নিৰ্মাণৰ বাবে অনুমোদন জনোৱা হৈছে। ভাৰতীয় খাদ্য নিগমে ৰাজ্যৰ কৃষকসকলৰ উৎপাদিত 10 লাখ মেট্ৰিক টন ধান ক্ৰয় কৰিব বুলিও তেওঁ প্ৰকাশ কৰে। ৰাজ্যখনৰ উগ্ৰপন্থীৰ সমস্যা ভালেখিনি লাঘৱ হৈছে বুলি উল্লেখ কৰি তেওঁ কয় যে জনজাতীয় সমাজৰ পৰা উগ্ৰপন্থীৰ সমস্যা ইতিমধ্যে আঁতৰ হৈছে বুলি ক'ব পাৰি। এই ক্ষেত্ৰত সামাজিক সংগঠন আৰু সমাজৰ প্ৰতিনিধিসকলে বিশেষ ভূমিকা গ্ৰহণ কৰিছে বুলিও মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে। ড০ শৰ্মাই কয় যে ৰাজ্যখনৰ সৈতে সীমান্ত অঞ্চলৰ সমস্যাসমূহ শীঘ্ৰে সমাধানৰ ব্যৱস্থা কৰা হ'ব।
সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন সন্দৰ্ভতো বিভিন্ন দিশ চালি জাৰি চোৱা হ'ব বুলিও তেওঁ উল্লেখ কৰে। এতিয়াৰ পৰা ৰাজ্যৰ কোনো প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে বাসগৃহ আৰু নিৰাপত্তাৰ সুবিধা লাভ নকৰে বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে। অৱশ্যে সুৰক্ষাজনিত কাৰণত সীমিতভাৱে নিৰাপত্তাৰ ব্যৱস্থা কৰা হ'ব বুলি তেওঁ কয়। আলফাৰ সৈতে আলোচনা সন্দৰ্ভত তেওঁ কয় যে উগ্ৰপন্থী সংগঠনটোৰ মুৰববী পৰেশ বৰুৱা আলোচনাৰ বাবে ইতিবাচক স্থিতিত আছে যদিও সাৰ্বভৌমত্ব কাপোচ কৰি কোনো আলোচনা অনুষ্ঠিত নহ'ব। ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিনটো আজি ৰাজ্যখনৰ জনসাধাৰণে ব্যাপক উৎসাহ উদ্দীপনাৰে পালন কৰে। ৰাজ্যৰ বিভিন্ন মঠ মন্দিৰ, পৰ্যটন তথা দৰ্শনীয় স্থান, বনভোজস্থলীসমূহত পুৱাৰ পৰাই অগণন লোকৰ সমাগম পৰিলক্ষিত হয়। গুৱাহাটী মহানগৰীৰ অসম ৰাজ্যিক চিৰিয়াখানা, কামাখ্যা মন্দিৰ, বালাজী মন্দিৰ, দীপৰ বিল, বিভিন্ন উদ্যান আদিত পুৱাৰ পৰাই বহু লোকৰ সমাগম দেখা যায়। সেইদৰে কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ, হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰ, মদন কামদেৱ দেৱালয় আদিত ভিৰ পৰিলক্ষিত হয়। শিৱসাগৰৰ ইতিহাস প্ৰসিদ্ধ ৰংঘৰ বাকৰি, তলাতল ঘৰ প্ৰাংগণ, শিৱদৌল আদিৰ লগতে দিচাংমুখ, দিশৌমুখৰ বনভোজস্থলীসমূহত আজি জনসমাগম হোৱা পৰিলক্ষিত হয়। আমাৰ নগাঁৱৰ সংবাদদাতাই জনোৱা মতে অসমীয়া জাতিৰ জনক শ্ৰীমন্ত শংকৰদেৱৰ স্মৃতি বিজড়িত শ্ৰী শ্ৰী বটদ্ৰৱা থানত আজিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা তীৰ্থযাত্ৰী আৰু দৰ্শনাৰ্থীৰ লানি নিচিগা সোঁত বোৱা পৰিলক্ষিত হয়। থানখনৰ কাষতে থকা আকাশী গংগাত বনভোজ দলৰ সমাগম হোৱা পৰিলক্ষিত হয়। সেইদৰে জিলাখনৰ ভেৰভেৰীৰ মহামৃত্যুঞ্জয় মন্দিৰতো পুৱাৰে পৰা বহু লোকে ভিৰ কৰেহি। ৰাজ্যখনৰ আন জিলাসমূহতো বিভিন্ন ৰাজহুৱা স্থানত দৰ্শনাৰ্থীৰ ভিৰ হোৱা বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন, জনস্বাস্থ্য, কাৰিকৰী আদি বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি নতুন বছৰৰ পহিলা দিনটোতে সম্পূৰ্ণ ধৰ্মীয় নীতি নিয়মৰ মাজেৰে আয়োজিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ টিহু নগৰ প্ৰাথমিক শাখাৰ নামঘৰৰ গুৰু আসন প্ৰতিষ্ঠা অনুষ্ঠানৰ শুভাৰম্ভ কৰে। তেওঁ নতুনকৈ আসন প্ৰতিষ্ঠা হোৱা নামঘৰটোত সেৱা আগবঢ়াই ৰাজ্যবাসীৰ মংগল কামনা কৰে। মন্ত্ৰী শ্ৰীদাসে লগতে আজি বজালী জিলালৈ স্বাগতম সূচক প্ৰতীকৰ উন্মোচন কৰে। তেওঁ কালদিয়া নৈৰ নৈসৰ্গিক দৃশ্য সম্বলিত এই ফলকখন স্থাপন কৰে। অনুষ্ঠানত দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে পৰৱৰ্তী সময়ত বজালী জিলাক অনন্য ৰূপত গঢ়ি তুলিবলৈ বহু পৰিকল্পনা লোৱা হৈছে। পৰ্যটকৰ দৃষ্টি আকৰ্ষণৰ বাবে সৌন্দৰ্য বৰ্ধনৰ পদক্ষেপ লোৱা হৈছে বুলি উল্লেখ কৰি তেওঁ কয় যে পৰ্যায়ক্ৰমে সেই পদক্ষেপসমূহ কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰা হ'ব। মন্ত্ৰী শ্ৰীদাসে লগতে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ বজালী জিলা কাৰ্যালয় উদ্বোধন কৰে। এই কাৰ্যালয়টো জিলাখনৰ গ্ৰামাঞ্চলৰ মহিলা আত্মসহায়ক গোটৰ সদস্যসকলক জীৱিকা উত্তৰণৰ ক্ষেত্ৰত সহায় কৰাৰ লগতে অনাগত দিনত জিলাখনত মহিলা সবলীকৰণৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলিও তেওঁ উল্লেখ কৰে। বজালী জিলাৰ সদৰ পাঠশালাৰ প্ৰগতি সংঘৰ চৌহদত ভ্ৰাম্যমান থিয়েটাৰৰ জনক অচ্যুত লহকৰ আৰু আধুনিক ভ্ৰাম্যমানৰ খনিকৰ ৰতন লহকৰৰ প্ৰতিমূৰ্তিও তেওঁ উন্মোচন কৰে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগে শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক দলিদাসৰ পৰা। অসমত দুয়োপালি কোভিড প্ৰতিষেধক প্ৰদান কাৰ্যসূচী 100% সম্পূৰ্ণ হোৱাৰ দিশে অগ্ৰসৰ হৈছে। ৰাজ্যখনত এতিয়ালৈ 3,76,00,000 পালি প্ৰদান কৰা হৈছে। ইয়াৰ ভিতৰত 2,17,00,000 লোকে প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰিছে, অৰ্থাৎ ৰাজ্যখনত 103%ৰো অধিক লোকে প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰিছে। ৰাজ্যৰ স্বাস্থ্য বিভাগৰ সূত্ৰই এই কথা প্ৰকাশ কৰে। সূত্ৰটোৱে প্ৰকাশ কৰা অনুসৰি অহা 3 জানুৱাৰীত 15-18 বছৰ বয়সৰ ল'ৰা ছোৱালীক প্ৰতিষেধক প্ৰদানৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই বয়সৰ সকলো ল'ৰা ছোৱালীয়ে বিনা দ্বিধাই প্ৰতিষেধক গ্ৰহণ কৰিব পাৰিব বুলি কোৱা হৈছে। অৱশ্যে অন্য কোনো প্ৰতিষেধক গ্ৰহণ কৰিলে তাৰ 28 দিনৰ পাছতহে কোভিড প্ৰতিষেধক বা কোভিড প্ৰতিষেধক গ্ৰহণৰ 28 দিনৰ পাছত অন্য প্ৰতিষেধক ল'ব পাৰিব বুলি স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে। ইয়াৰ লগতে 10 জানুৱাৰীৰ পৰা 60 বছৰ ঊৰ্ধৰ জটিল ৰোগত আক্ৰান্ত লোকে কোভিডৰ সতৰ্কতামূলক তৃতীয় পালি প্ৰতিষেধক গ্ৰহণ কৰিব পাৰিব বুলি প্ৰকাশ কৰা হৈছে। এই পৰ্যায়ত চিকিৎসাকৰ্মী আৰু ফ্ৰণ্টলাইন কৰ্মীসকলক চিটা প্ৰদান কৰা হ'ব। চিকিৎসকৰ বিধানপত্ৰ বা প্ৰমাণপত্ৰ অবিহনে 60 বছৰ ঊৰ্ধৰ লোকে নিৰ্দিষ্ট কেন্দ্ৰলৈ গৈ প্ৰতিষেধক গ্ৰহণ কৰিব পাৰিব বুলি কোৱা হৈছে। আনহাতে ৰাজ্যখনৰ স্বাস্থ্য বিভাগ অমিক্ৰণৰ সংক্ৰমণ ৰোধৰ বাবে সকলো ফালৰ পৰাই সাজু হৈছে বুলি বিভাগীয় সূত্ৰই প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটীৰ মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয় বৈকল্পিক চিকিৎসালয় হিচাপে সেৱা আগবঢ়াব পৰাকৈ থিৰেনপাৰা FRU লগতে পাণ্ডু FRU চিকিৎসালয় দুখনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয় সংলগ্ন চিকিৎসালয়ৰূপে মুকলি কৰে। এই অনুষ্ঠানত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত উপস্থিত আছিল। উল্লেখযোগ্য যে মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়খনক কালাপাহাৰত নিৰ্মাণ কৰিবলৈ লোৱা দ্বিতীয়খন গুৱাহাটী চিকিৎসা মহাবিদ্যালয় সংলগ্ন 800খন বিছনাযুক্ত ছুপাৰ স্পেচিয়েলিটি চিকিৎসালয়ৰূপে নতুনকৈ নিৰ্মাণ কৰা হ'ব।
মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয় চৌহদত নতুন ছুপাৰ স্পেচিয়েলিটি হাস্পতালখনৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সময়ছোৱাত থিৰেণপাৰা আণ্ডু আৰু পাণ্ডু এফআৰইউ দুখনে বৰ্তমানৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় সংলগ্ন বৈকল্পিক চিকিৎসালয়ৰূপে ৰাইজলৈ সেৱা অব্যাহত ৰাখিব। অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে ভূমিৰ ক্ষেত্ৰীয় মূল্য নিৰূপণৰ বাবে দিয়া নিৰ্দেশনাৰ ভিত্তিত কামৰূপ মহানগৰ জিলাৰ পাঁচটা ৰাজহ চক্ৰত মূল্য নিৰ্ধাৰণ কৰা হৈছে। জিলাখনৰ গুৱাহাটী, দিছপুৰ, সোণাপুৰ, চন্দ্ৰপুৰ আৰু আজাৰা এই পাঁচোটা ৰাজহ চক্ৰত মূল্য নিৰ্ণয় কৰা হৈছে। প্ৰস্তাৱিত প্ৰতি ইউনিট ভূমিৰ ক্ষেত্ৰীয় মূল্য সন্দৰ্ভত কোনো লোকৰ আপত্তি থাকিলে অহা 10 জানুৱাৰীৰ ভিতৰত জিলা উপায়ুক্তক লিখিত আপত্তি দাখিল কৰিব পাৰিব বুলি কোৱা হৈছে। এই সন্দৰ্ভত সবিশেষ জিলাখনৰ ৱেবছাইট kamrupmetro.assam.gov.inত পোৱা যাব। ৰাজ্যৰ বিভিন্ন ক্ষেত্ৰত মহাকাশ প্ৰযুক্তিৰ প্ৰয়োগৰ বাবে ৰাজ্য চৰকাৰৰ বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন বিভাগ আৰু উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ মাজত আজি গুৱাহাটীৰ কইনাধৰাৰ 1 নং ৰাজ্যিক অতিথিশালাত এখন বুজাপুজি চুক্তি স্বাক্ষৰিত হয়। এই চুক্তিৰ আধাৰত কৃষি, বন, জলসম্পদ, দুৰ্যোগ ব্যৱস্থাপনা আদি বিভিন্ন ক্ষেত্ৰত মহাকাশ বিজ্ঞানৰ প্ৰয়োগে সুদূৰপ্ৰসাৰী পৰিৱৰ্তন আনিব বুলি প্ৰকাশ কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু বিজ্ঞান, প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন বিভাগৰ মন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত এই চুক্তিত অসম চৰকাৰৰ হৈ বিভাগীয় আয়ুক্ত জ্ঞানেন্দ্ৰ দেৱ ত্ৰিপাঠী আৰু উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ হৈ সঞ্চালক ডঃ শিৱপ্ৰসাদ আগৰৱালাই স্বাক্ষৰ কৰে। স্বাক্ষৰৰ সময়ত অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ সঞ্চালক কিমনেই চাংচন আৰু অসম ৰাজ্যিক মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ সঞ্চালক পি এল এন ৰাজুৱে সাক্ষী হিচাপে স্বাক্ষৰ কৰে। নিয়োগ আৰু কাৰিকৰী প্ৰশিক্ষণ সঞ্চালকালয়ৰ অধীনত জিলা নিয়োগ বিনিময় কেন্দ্ৰ গুৱাহাটীত নেশ্যনেল কেৰিয়াৰ ছাৰ্ভিছ প্ৰজেক্টে অহা 4 জানুৱাৰীত অনুষ্ঠিত কৰিবলগীয়া জব মেলা অনিবাৰ্য কাৰণবশতঃ বাতিল কৰা হৈছে। জিলা নিয়োগ বিনিয়োগ কেন্দ্ৰ ৰিহাবাৰীৰ কাৰ্যালয়ৰ পৰা তথ্য আৰু জনসংযোগ সঞ্চালকালয়ক এখন পত্ৰযোগে জানিবলৈ দিছে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰা কৰ্ম সংস্কৃতি পৰিৱেশ সৃষ্টি কৰিবলৈ সংকল্প গ্ৰহণ কৰিছে। স্বায়ত্তশাসিত পৰিষদখনৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে আজি ডিফুনগৰৰ এলেকাত 14টা নৱনিৰ্মিত আঁচনিসমূহ মুকলি কৰে। মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে ডিফুৰ মুখ্য বজাৰত নিৰ্মাণ কৰি উলিওৱা জলফুৱাৰা মুকলি কৰাৰ উপৰি বিভিন্ন পথ, ৰাজহুৱা জিৰণিচৰা আৰু ডিফু পৌৰসভাৰ ভৱন মুকলি কৰে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আজি নিশা 7:45 প্ৰচাৰ হ'বলগীয়া ফোন ইন দৃষ্টিপাত অনুষ্ঠানত বন, আবকাৰী আৰু মীন মন্ত্ৰী পৰিমল শুক্লবৈদ্য অতিথি হিচাপে উপস্থিত থাকিব। অনুষ্ঠান চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই 03-6126-1876 আৰু 2662325 নম্বৰত ফোন কৰি অতিথিগৰাকীৰ সৈতে কথা পাতিব পাৰিব। অনুষ্ঠানটিৰ আঁত ধৰিব মানস প্ৰতিম শৰ্মাই। কামৰূপ জিলাৰ মিৰ্জাৰ সমীপৰ চান্দুবি বিলত আজিৰে পৰা দ্বাদশ বাৰ্ষিক চান্দুবি মহোৎসৱ আৰম্ভ হৈছে। 5 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হোৱা এই মহোৎসৱ বৰদুৱাৰ ভোলাগাঁও আঞ্চলিক ৰাভা ছাত্ৰখন ঠাই প্ৰতিবছৰে আয়োজন কৰি আহিছে। পতাকা উত্তোলনেৰে আৰু শুভাৰম্ভ কৰা মহোৎসৱত থলুৱা সাজপাৰ, খাদ্য সম্ভাৰ, খেল ধেমালি আৰু বাদ্যযন্ত্ৰৰ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰা হৈছে। উদ্যোক্তাসকলে মহোৎসৱলৈ অহা সকলো দৰ্শনাৰ্থী কভিডৰ নীতি নিয়ম মানি চলিবলৈ আহ্বান জনাইছে। যোৱা 28 ডিচেম্বৰৰ পৰা 3 জানুৱাৰীলৈকে অব্যাহত থকা সৰ্বভাৰতীয় জোখমাখ প্ৰচাৰ সপ্তাহৰ অংশ হিচাপে দৰং জিলাৰ বৈধ পৰিমাপ বিজ্ঞান বিভাগৰ সহকাৰী নিয়ন্ত্ৰক আৰু পৰিদৰ্শকৰ কাৰ্যালয় উদ্যোগত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে। তাৰে অংশ হিচাপে আজি জিলাখনৰ ধূলা বজাৰত গ্ৰাহক আৰু বিক্ৰেতাৰ মাজত শুদ্ধ জোখমাখত সামগ্ৰী ক্ৰয় বিক্ৰয় সম্পৰ্কীয় সজাগতামূলক প্ৰচাৰ পত্ৰিকা বিতৰণ কৰা হয়। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ অধীনৰ বিত্তীয় সাহায্যৰ 10ম কিস্তি মুকলি। চলিত বৰ্ষত ৰাজ্যত বুজন পৰিমাণৰ বিনিয়োগ হ'ব বুলি ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিনটোত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। ৰাজ্যিক কেবিনেটে চলিত কাৰ্যকালত 800টা নতুন সিদ্ধান্ত গ্ৰহণ কৰা বুলি মুখ্যমন্ত্ৰী প্ৰকাশ। অসমত দুয়োপালি কোভিড প্ৰতিষেধক প্ৰদান কাৰ্যসূচী 100% সম্পূৰ্ণ হোৱাৰ দিশত অগ্ৰসৰ আৰু ৰাজ্যৰ বিভিন্ন ক্ষেত্ৰত মহাকাশ প্ৰযুক্তিৰ প্ৰয়োগৰ বাবে ৰাজ্য চৰকাৰৰ বিজ্ঞান, প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন বিভাগ আৰু উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ মাজত এখন বুজাপুজিৰ চুক্তি স্বাক্ষৰিত। সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।